কম সময়তে অধিক কাপোৰ উৎপাদন কৰা নতুন নতুন প্ৰযুক্তিৰ তাঁতশালত বৈলোৱা কাপোৰতকৈ আমাৰ সাতাম পুৰুষীয়া মাটিশালত বৈলোৱা মেখেলা চাদৰ চেলেং চাদৰ গামোচাৰ প্ৰতি আমাৰ সকলোৱে আকৰ্ষণ নহয় জানো আজি মই আপোনালোকলৈ আমাৰ থলুৱা শিপিনীয়ে খুব সুন্দৰকৈ বৈলোৱা কেৱল মাত্ৰ তিনিটা কাঠিৰে বচা সুন্দৰ মেখেলা চাদৰ আপোনালোকলৈ আগবঢ়াই দিছোঁ আৰু আপোনালোকেও চাব আৰু লগতে মই তাৰ ফুলৰ চেনেকী আপোনালোকলৈ প্ৰভাইড কৰিছোঁ নিশ্চয় চাই খুবেই ভাল পাব সিহে ভিডিঅ'টো অকণো স্ক্ৰিপ্ট নকৰি প্ৰথমৰ পৰা শেষলৈকে চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এটা কথা আগৰ ভিডিঅ'টোত আপোনালোকে ইমান মৰম দিছে তাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ মই জ্ঞাপন কৰিছোঁ বোলক তেন্তে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো এয়া চাওঁ হালধীয়া ৰঙৰ পদ্মিনীকত এযোৰ মেখেলা চাদৰ হালধীয়া ৰং কাৰ কাৰ প্ৰিয় বাৰু হালধীয়া ৰঙত কলা আৰু ৰঙা সূতাৰে বুটাখিনি বুলাই দিয়াৰ কাৰণে এয়া চাওক কিমান ইউনিক লাগিছে এই বুটাটো তেনেই সহজ হয় মই আপোনালোকক গ্ৰাফৰ সহায়ত বুজাই দিবলৈ চেষ্টা কৰিছোঁ এয়া চাওক এইটো তেনেই সহজ চিম্পুল এটা বুটা হয় আৰু এই বুটাটো যিসকল নতুন শিকাৰো তেওঁলোকে সহজে বাছি উলিয়াব পাৰিব আৰু এনেধৰণৰ চিম্পুল বুটাবোৰ বাচিবলৈ ল'লে যিসকল নতুন শিকাৰো তেওঁলোকে যেতিয়া সূতাৰ কণী আৰু কাঠি অনুমান কৰিব পাৰিব তেতিয়া সহজেই ডাঙৰ ফুল বা আন আন ফুলবোৰ বাচিবলৈ উৎসাহিত হ'ব এই বুটাটো চাওক কেনেদৰে বাচিবলৈ লোৱা হৈছে প্ৰথমে প্ৰথম কাঠিটোত দুকণি উঠিব আৰু দুকণী উঠোৱাৰ পাছত সম্পূৰ্ণ চাৰি পাক মৰা হৈছে আৰু চাৰি পাক মৰাৰ পাছত দুই নম্বৰ কাঠিটোলৈ এনেদৰে এঘৰ আগবঢ়াই দি দুকণি উঠোৱা হৈছে একণি পেলোৱা হৈছে দুকণি উঠোৱা হৈছে একণি পেলোৱা হৈছে আকৌ দুকণী উঠোৱা হৈছে মুঠতে তিনি ঘৰ উঠোৱা হৈছে আৰু ইয়াত চাৰি পাক মৰাৰ পাছত তিনি নম্বৰৰ কাঠিটোতো ঠিক তেনেধৰণে এঘৰ আগবঢ়াই দি দুঘৰ উঠোৱা হৈছে এঘৰ পেলোৱা হৈছে দুঘৰ উঠোৱা হৈছে এঘৰ পেলোৱা হৈছে আকৌ দুঘৰ উঠোৱা হৈছে ঠিক তেনেধৰণে পাঁচ ঘৰ লোৱা হৈছে আৰু পাঁচ ঘৰ লোৱাৰ পাছত সম্পূৰ্ণ চাৰি পাক মৰাৰ পাছত দুই নম্বৰ কাঠিটো চি মূৰে পুনৰ চাৰিপাক মৰা হৈছে আৰু চাৰি পাক মৰাৰ পাছত প্ৰথমৰ এক নম্বৰ কাঠিটোত যে দুকনি তোলা হৈছিল সেয়া চিৰি মূৰে চাৰি পাক মৰাৰ পাছত এটা বুটা হৈ যাব তেনেই সহজ নহয়নে আপুনি এই বুটাটো আপোনাৰ নিজৰ পচন্দ অনুসৰি বিভিন্ন আকৃতিত দিব পাৰে এনেকৈ লাইন পাতিও দিব পাৰে ইয়াতো দিব পাৰে ইয়াত দিলে এটা ত্ৰিভুজ আকৃতি হ'ব আকৌ তললৈ আনিলে এইডোখৰত দিলে ইয়াত দিলে এটা লাটুম আকৃতিৰ হ'ব মুঠতে আপুনি নিজৰ ইচ্ছা অনুসৰি বুটাবোৰ বুলাব পাৰিব এনেধৰণৰ ছিম্পুল বুটাবোৰ কালাৰ কম্বিনেশ্যন কৰি বাচিলে সদায়ে ইউনিক হৈ থাকে আৰু সকলোৱে আকৰ্ষণটো বাঢ়ি যায় এই বুটাটোৱে চাওক কিমান ধুনীয়া লাগিছে আৰু এই কাপোৰযোৰ চাওক একেটা বুটাই অথচ কিমান ইউনিক লাগিছে এতিয়াই যেন পিন্ধিম তেনেকুৱা নিচিনা অনুভৱ হৈছে নহয় জানো আৰু এই বুটাটোকে ইয়াত এইটো ষ্টাইলত দিয়া হৈছে আৰু এই পেৰড কালাৰ কাপোৰযোৰটোত ঠিক তেনেদৰে এইটো আৰ্হিত বচা হৈছে কিমান ধুনীয়া লাগিছে চাওক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকে